হেই গাইজ, বহুত দিনৰ মূৰত স্বাগতম নে তিলকচিত অন্য এটা ভিডিঅ'লৈ। আছোঁ দিয়ক জি পেনালি। মানে ইমান ৰ'দ দিছে কি ক'ম, চাই লওক সেইফালে ইমান গৰমত ঘৰত থাকিব পাৰিছে জানো। ব'লক আজি মোৰ লগত যাওঁ চয়া পেনিলৈ, মানে তাত গৈ গা ধুমগৈ। ভাবি লওক মানে আপোনালোকে মোৰ কাষতে বহি লৈছে আৰু। চলো, তাত এতিয়া পানী আছেনে নাই চয়া পেনিত? ঘৰত থাকিব নোৱাৰি ইমান গৰম। বাৰুকে গাঁৱত জন্ম, টাউনত হ'লেতো ৱাটাৰফল চোৱাটাফলেই নাই। গাঁৱত হ'লেতো ভালেই, পাহাৰে চাহাৰে গৈ যেনি গৰমত চবচে ভাল বস্তুটো হৈছে মানে ক'ৰবালৈ যোৱা বেটেৰী ৰিক্সাই আৰু। চাইকেলতো মানে যাব নোৱাৰি, পুৰা ৰ'দ দিছেতো, কিন্তু বেটেৰী ৰিক্সাত ওপৰত এখন আছেতো, হাৱাটো খোলা খোলাটো চবফালে, হাৱাটো আহি থাকে দুদিনটা আছে। আঁতৰি দিয়ক, ডাঙৰীয়া আহিছে। আমাৰ ইয়াত মানে ডাঙৰীয়া এটা আছিলে দেই, এতিয়া নাই নেকি? আজি ক'ত গ'ল বা বুলি কওঁ, ইয়াতে মানে ঘোঁহা এটা আগতে চৰি থাকে হ'লে এইটো চাইডে, আজি নাই দেখা। আমি 30 মিনিটমানত পাই যামগৈ তাত চয়া পানী। আপোনালোকে এতিয়া যাত্ৰাটোকে চাওক আৰু, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই কৰি দিয়ক লাইক, আৰু ফেচবুক পেজটো খোলো, বহুতে ফেচবুক পেজটো খোলোৱে কৰা নাই, কৰি দিয়ক। বেটেৰীখনত মানে আগৰ এক্সেলডাল বেয়া হ'ল, এতিয়া এইডাল এক্সেল লগালো চাই লওক। এডাল আগৰডাল 500 টকা লৈছে, ট্ৰিপল নাইনৰ বুলি কওঁ, এইডাল 150 মানতে পাই যাব। আগৰডালত গিয়ে আছিলে, এইডালত নাই, কিন্তু এইডালো ভাল, পুৰা যায়। এক্সেলডালৰ লগত ইমান কথা নাইতো, মটৰটোহে মেইন। আমাৰ মানে লোকেশ্যনটো পাই গ'লোঁ, ইয়াত আমি এতিয়া গা ধুম ব'ল। নাই পোৱাকৈ বহুত দূৰ আছে, এইফালৰ পৰা আপোনালোকে ভিউটো চাই লওক এবাৰ, এইফালে পাহাৰ পাহাৰ। এনেকুৱা মানে গছৰ তলতহে বহি থাকিবলৈ ভাল আছে, পুৰা ঠাণ্ডা ঠাণ্ডা। পিছফালৰ পৰা গাড়ী আহিছে, আগফালে চাই লওক গৰু, জীৱা জীৱা পুৰা উলিয়াই থাকে, আৰু কিছুমান গৰুৱেতো চাইডে নিদিয়ে, একদম জেগাতে থাকিব, নিহিলেই। এইডোখৰ চাই লওক কিমান ঠাণ্ডা, আমাৰ নিজৰ নিজৰ বাঁহনি তল, ঠাণ্ডা খালি মহ চেপা বেয়া দিয়ে, থাকিবই নোৱাৰি বেছি সন্ধিয়ালৈকে। আৰু এইজোপা কৃষ্ণচূড়া ফুল চাই লওক, কি ধুনীয়া লাগিছে। এতিয়া যাব লাগিব আমি এইটো চাইডে, এইফালে লিখা আছে, এইটো চাই লওক, চৰাই পানী প্ৰবাহিত জলসিঞ্চন আঁচনি। এতিয়া আমি যাব লাগিব 0.42 কিলোমিটাৰ এইটো চাইডে, সিফালে গ'লেও পায় দলংখন পাৰ হৈ পেলাই নি, এইটো চাইডে। কাৰণ মন্টি আহিছে নেকি চাই লওক, ডাঙৰ ডাঙৰ মানুহ হ'লে এইটোৱে ভাল আৰু, AC লগাই দিব গাড়ীত ধুনীয়াকৈ বহি আহি। চবফালে বাঁহনি বাঁহনি, বাঁহনিতকৈ আৰাম নাই আৰু, কেমবোৰ্ড এখন উলিয়াই ল'ব লাগে আৰু, এনেকুৱা জেগাত এতিয়া কেমবোৰ্ড খেলিবলৈ কি মজা লাগিব চাওক না। উই সাফলো, জিৰ' পইণ্ট 1 কিলোমিটাৰমান আহিলোঁ চাগে, আৰু যাব লাগিব 42 টেন। এইটো চাইডে আহিলে মানে বহুত শ্বৰ্টকাট হয়, আগতে মই সিটো চাইডে যাওঁ হ'লে সিটো চাইডে বহুত টাইম লাগে, আৰু ৰাস্তাটো সেইটো বহুত বেয়া, সেইটো অকণমান হেৰি, কিন্তু এইটো চাইডে মানে ভাল আৰু শ্বৰ্টকাট, গাড়ীখন সেইখিনি থৈও খোজকাঢ়ি খোজকাঢ়ি আহিব পাৰিব, অকণমান দূৰে এইফালে পালোহি, অকণমান আগত দেখিয়ে আছোঁ আমি ইয়াৰ পৰা অলপ পাই গ'লোহি চৰাই পানী। কিন্তু ইয়াত মানে গা ধুব নোৱাৰিম খেলক, পানীয়ে এনে ক'ত গা ধুব, সেইফালে শিলগুটি এইবোৰ গোটেই শিল, ডাঙৰ ডাঙৰ পাথৰ এইবোৰ, সেইফালে অলপ অলপ পানী আহিছে, সেইটো পুৰা গৰম হ'ব, সেইখিনি পুৰা ৰ'দ পৰি আছে, সেই আগত আছে নেকি সেইফালে ধৰি ধৰিছে চাগে, চাই আহোঁগৈ। এই জেগাটোকাত মানে আপোনালোকে গা ধুবলৈ নাহিলেও এনেই অলপ শান্তি ল'বলৈ আহিব পাৰিব, ঠাণ্ডা ঠাণ্ডা মুণ্ডা জেগা, ধুনীয়াকৈ গাৰ্লফ্ৰেণ্ডৰ কাৰণে কথা পাতক, খেদন খাওক। পানী নাই নহয়, পানী আছে, এইফালে চাওক পানীবিলাক মানে এইখিনি জমা আছে, এইখন যেতিয়া খুলি দিব নহয় এইবিলাক দাঙি দিব, তেতিয়া এইফালে পানী পাবগৈ। এইবোৰ এতিয়া পুৰা পানী লেতেৰা হৈ আছে, ইয়াত গা ধুব নোৱাৰে, এইবোৰ চাওক কি কি পৰি আছে, এইবোৰ গোটেই পাত, কিন্তু পানী বহুত আছে, এইখিনি জমা কৰি থৈছে, এইফালে চাওক কিমান তলত, এইফালে এইবোৰ ফাঁকে ফাঁকে পানী আহিছে, দেখিছে নাই, এইফালে চাওক এইফালে এইফালে খুলি দিলে ভালেই লাগিব, গাটো উটুৱাই লৈ যাবগৈ। কিন্তু এতিয়া যাওঁ ওপৰলৈ, ওপৰৰ পৰা এবাৰ ভিউটো দেখুৱাই, এইবোৰ যেতিয়া পকাই দিব নহয় তেতিয়া খোল খাই যাব, এই পানীসোপা গৈ সেইফালে পাবগৈ।
এনেকুৱা কথা নহয় যে আপোনালোকে আলে আহিলে মানে গা ধুব নোৱাৰিব, গা ধুব পাৰিব, এইডোখৰত পাৰিব, অকণমান এনেই সেই আগৰখিনিত পাৰিব, যিমান ধৰে এইপিনে হাতি হাতি ধুই থাকক। যদি মানে আমি তাত গা ধুওঁ কিমান দ হ'ব এবাৰ ভাবকচোন, এইফালে চাওক এইটো কিমান দল, বেগ লুকাই থাকিম, ইমান ৰিস্ক ল'ব নোৱাৰি। লে জানে কাহাৱাই, এই জেগাটো কাৰ মানে শান্তি লোৱা জেগা, অকল বহি থকা জেগা। গা মানে ধুওঁ বুলি ক'লে এইডোখৰত আৰামছে নে গাটো ধুব পাৰিব, চাই লওক ঠাণ্ডা ঠাণ্ডা, এইফালে বগজোপাই পূৰা ছাঁ পেলাই থৈছে, পানীও অকণমান চাফা হৈ আছে, খালী মাত্ৰ আমি এইটো কাৰণে নোধো, অলপ মানে লেতেৰা লেতেৰা লাগিছে বোলে, গোটেই পলিথিন চলিথিন ধেৰ যিটো কিবা কিবি পৰিছে, পেন চেন হৈব। মোক কেনেকুৱা লাগিছে, একদম লোকেল লোকেল লাগিছেনে, এইখন গাঁৱতে যেনিবা জন্ম সৰু পাই খেলা ধূলা কৰি ইয়াতে ডাঙৰ হ'লো, কেনেকুৱা লাগিছে গৰমত কোলা মানুহ আৰু কোলা গৈছোকে, ইমান কষ্ট কাৰণে বগা হৈছিলো, হেত চাল এনেকে বেয়া দেই, এতিয়া যাওঁ আমি ইয়াৰ পৰা। আৰু ই মোৰ লগত চেলেঞ্জ লাগিছে, মই হেনো এনেকে হেনো ঘৰলৈ যাব নোৱাৰো, মই লোকেল হয়, মই এনেকে যাব পাৰিম, তই যাব তখন তখন ফুল আকৌ এইও গেঞ্জি এটা পিন্ধি আহিছে, দেখি মই এনেকে যাম চাই থাক, এনেকে হাৱা ভালহে লাগে। এইফালেদি মানে আমি আহি আছিলোঁ, হঠাৎ মানে ঘপক কেনে আইচক্ৰীমলা এটা দেখিলোঁ, সেইফালে চাই লওক সি তাত আনিবলৈ গৈছে, এইটো আহি আছে, ক'ৰ পৰা আহি থাকিলে নহয়, ঘপককে ৰখি দিবচোন বহুত গৰম উঠি যায়, কোনোবা ওলাই ঘপক ধুনীয়াকে খাই কৈ ইয়াৰ পৰা যাওঁ। আৰু ই খাইছে এইটো দেখা দিয়ক, এবাৰ খাই দেখা দিয়ক মোচনটো, এই দেখা দিয়ক যিমান কেনে খাই দিয়ক, মই খাম এইটো একেহেতে, কিমান কিমান আহে দেখিছে নহয়। এইফালৰ পৰা এনেকৈ আহি আছিলোঁ, ইয়াত এখন ফিল্ড দেখিলোঁ পূৰা বালি থৈ দিয়া আছে, এইবিলাক দেখিলে মানে মাও মাও লাগি থাকে, খটা খোলোৱা নহয় জানো, মাৰি থোৱা সংগ্ৰহ একচত ইমান গৰমত, হ'লেও জোচটো আছে না আমাৰ, চাকৰি ইণ্টাৰভিউ দৌৰিবলৈ এনেকুৱা টাইমত দিব লাগে, ফাটি যাব, বহুত গৰম সঁচাকৈ। এনেকৈ নহ'ব, ভালকৈ আহিলে বাৰু এতিয়া নেমাৰো, পৰ্যাত ধৰিলেগৈ, এনেই কোলা আহো কোলা ডাইৰেক্ট মানে আহি পেলানি, এইবোৰ কেতিয়াও মাৰিব নালাগে, লং জাপ হওক হাই জাপ হওক, অলপ এক্সাৰচাইজ কৰি ল'ব লাগে, দৌৰি ল'ব লাগে বা কিবা কৰিব লাগে, আগে যদি মাৰি থাকে একো নাই, যদি ঘপককৈ আহি মাৰি দিয়েহি নহয় অলপ বেয়া আৰু।